নমস্কার। ডিঙিৰ বিষাকে আপোনালোকৰ বহুতৰে হয়, সেইবাবে আজি মই ডিঙিৰ বিষৰ ওপৰত ভিডিঅ'টো বনাম বুলি লৈছোঁ। তাৰ বিষয়ে জানো আহক, আৰু কেনেকৈ এক্সাৰচাইজখিনি কৰি তাৰ বিষৰ পৰা হাত সাৰিব পাৰি তাৰ বিষয়ে জনাওঁ। প্ৰথমতে কৈ লওঁ যে ডিঙিৰ বিষৰ পৰা নানাবিধ বেলেগ ধৰণৰ বিষো হ'ব পাৰে। এই ডিঙি বিষৰ পৰা আৰম্ভ হৈ কেতিয়াবা মানুহৰ মূৰ খুব টিংটিঙায়, মূৰৰ বিষ, বহুত মানুহে এইটো মাইগ্ৰেইন বিষ বুলি বাদ দিয়ে, কিন্তু বহুতবাৰ দেখা যায় যে ডিঙিৰ মাছলছৰ টাইটনেছৰ কাৰণে, বিশেষকৈ পিছফালৰ এই মাছলছখিনি টাইটনেছৰ কাৰণেও মানুহৰ মূৰ বিষায়। আৰু দ্বিতীয়তে দেখা যায় এই ডিঙি বিষৰ পৰা এনেকৈ হাতত ৰেডিয়েটিং পেইন হৈ কেতিয়াবা আঙুলিলৈকে আহে, আৰু আঙুলিৰ বিষেই নহয়, কিছুমানে নামনেছো ফিল কৰে, জিনজিনাই থকাৰ নিচিনা এটা ভাৱ আহে। এইবোৰ সকলোবোৰ ডিঙিৰ প্ৰব্লেমৰ কাৰণেই লগতে জড়িত হৈ থাকে। এই প্ৰব্লেমটো মেইনলি হয় আমাৰ লাইফষ্টাইলৰ কাৰণে। বহুত সময় আমি ডিঙিটো বেণ্ড কৰি মোবাইল চোৱা যায়, লেপটপ, কম্পিউটাৰ বা পঢ়া শুনা কৰা যায়, বা কেতিয়াবা বহুত হেভি বেগ পিঠিত দাঙি যোৱা হয়, বাইক চলাওঁতে হাতটো দাঙি বহুত দূৰ ট্ৰেভেলিং কৰাৰ বাবেও বহুতখিনি ডিঙিত ষ্ট্ৰেছ পৰে, আৰু সেই ষ্ট্ৰেছৰ ফলতেই এই মাছলছবোৰ টাইটনেছ হৈ যায়। আৰু অকল টাইটনেছেই নহয়, বহুত দিন এনেকৈ টাইটনেছত থাকোঁতে মাছলছখিনি উইক হ'বলৈও আৰম্ভ কৰে। তো সেইকাৰণে সেইখিনিৰ পৰা বাচিবৰ কাৰণে কিছুমান ষ্ট্ৰেচিং আৰু ষ্ট্ৰেংথ ট্ৰেইনিং এক্সাৰচাইজ মই আপোনালোকক দেখুৱাই দিছোঁ, আৰু এইখিনি আপোনালোকে কৰিলে ডেফিনেটলি বিষখিনি ভাল পাব, ৰেগুলাৰলি কৰিব লাগিব। আৰু এটা কথা, এক্সাৰচাইজখিনি কৰাৰ আগতে যদি এটা গৰম হেক দি ল'ব পাৰে, বা হট পেক, হট ৱাটাৰ বেগ পোৱা যায় আজিকালি ফাৰ্মেচিত, আনি পেলাই যদি দি ল'ব পাৰে তেনেহ'লে এই এক্সাৰচাইজখিনি আৰু বেছি ইফেক্টিভ হয়। আৰু যদি কেনেবাকৈ হট পেকছ নাই, তেনে ক্ষেত্ৰত আপোনালোকে জাষ্ট শ্বল্ডাৰকেইটা এনেকৈ মুভমেণ্ট কৰি, অলপ হাতকেইটা মুভমেণ্ট কৰি, অলপ ৱাৰ্ম আপ নিচিনা কৰি লোৱাৰ পিছত এক্সাৰচাইজখিনি কৰিলে বহুতখিনি সুবিধা পাব। আহক তেনেহ'লে ডিঙি বিষৰ এক্সাৰচাইজখিনি এতিয়া চাওঁ। প্ৰথম এক্সাৰচাইজটো নেক আইছ'মেট্ৰিক্স বুলি কয়, আৰু সেইটো নেক মাছলছৰ ষ্ট্ৰেংথ ট্ৰেইনিঙৰ কাৰণে কৰা যায়। এই এক্সাৰচাইজটো আপোনালোকে অফিচৰ মাজত, কলেজৰ মাজত, স্কুলৰ মাজত, যিকোনো সময়তে কৰিব পাৰে, আৰু যিমানবাৰ দিনটোত কৰে কোনো অপকাৰ নাই। আমি সাধাৰণতে পেচেণ্টক দিনটোত প্ৰত্যেক 2 ঘণ্টাত কৰিলেও অপকাৰ নাই বুলি কওঁ, কিন্তু মিনিমাম 3 বাৰ এটলিষ্ট কৰিব লাগিব। সেই এক্সাৰচাইজটো হ'ল, আপোনালোকে হাতখন এনেকৈ দি ল'ব ছাইডত, মুখখনত প্ৰথমতে মূৰটো চিধা কৰি ৰাখিব, এনেকৈ বেণ্ড বা এনেকৈ টাৰ্ণ হৈ থাকিব নালাগে। হাতটো এনেকৈ ছাইডত ৰাখি আপোনালোকে হাতটোৱে এইফালে এটা ঠেলা মাৰি দিব, কিন্তু মূৰটোৱে সেই ঠেলাটো ৰেজিষ্ট কৰি ৰাখিব, এনেকৈ বাধা দি ৰাখিব, আৰু জোৰ দি হেঁচা মাৰি ধৰিব, আৰু সেই বাধাটো দি থাকোঁতে আপোনালোকৰ এইখিনি টাইটনেছ এটা ফিল হ'ব। সেই টাইটনেছটো ফিল কৰি 10 কাউণ্ট ধৰি ৰাখিব। ইয়াৰ পিছতে একেধৰণে এইটো ছাইডেও কৰিব পৰা যায়। তাৰপিছত এখন হাতেৰে কপালখনত এনেকৈ হেঁচা দি পিছলৈ ফেলিব হাতখনেৰে, কিন্তু কপালখনেৰে এটা বাধা দি পেলাই হাতটো অপজিট ডাইৰেকশ্যনত পুছ কৰি ৰাখিব। মুভমেণ্টটো ক'তো নহয়, জাষ্ট টাইটনেছটো মেইনটেইন হৈ থাকিব, সেইটো পজিশ্যনত 10 কাউণ্টছ হোল্ড কৰিব। একেধৰণেই আকৌ এনেকৈ হাত দুটা জইন কৰি পিছফালে এইখিনি হেঁচা দি পিছফালৰ পৰা আগলৈ ঠেলিব, আৰু মূৰটোৱে পিছলৈ ঠেলিব, এনেকৈ ধৰি আকৌ 10 কাউণ্টলৈকে ধৰি ৰাখিব। এইটো প্ৰত্যেক ঘণ্টা বা 2 ঘণ্টাৰ মূৰে মূৰেই কৰি থাকিব পাৰিব, ব্লাড ফ্ল'টো ইম্প্ৰুভ হ'ব আৰু মাছল ষ্ট্ৰেংথটো ইম্প্ৰুভ হ'ব। তাৰ পিছৰটো এক্সাৰচাইজো ষ্ট্ৰেচিং হয়। এইটো আপোনালোকৰ যেতিয়াই ফিল হয় যে টেনশ্যন লৈ থাকিলে, ষ্ট্ৰেছ লৈ থাকিলেও কেতিয়াবা বহুত টাইটনেছ ফিল হয়, মূৰটো বিষ আৰম্ভ হয়, সেইবোৰ ক্ষেত্ৰতো এই যিটো মই ষ্ট্ৰেছ দেখুৱাবলৈ গৈছোঁ, সেইটো কৰিলে বহুতখিনি আৰাম পাব। তাৰ কাৰণে হাতটো এনেকৈ পিছত দি ল'ব পিছফালে। তাৰপিছত এই কাণখন, এইটো কান্ধৰ ফালে এইটো হাতেৰে এনেকৈ টানি আনিব। আপোনালোকে এটা ষ্ট্ৰেচ ফিল কৰিব এনেকৈ, আৰু সেই ষ্ট্ৰেচটো 10 কাউণ্ট হোল্ড কৰি ৰাখিব। যদি আপোনালোকৰ বিষটো ডিঙিৰ পৰা হাতলৈকে যায় বা আঙুলিলৈকে গৈছে, তেনেহ'লে হাতটো পিছফালে নথৈ ছাইডত থৈ আঙুলিকেইটা এনেকৈ পিছফালে ঘূৰাই এনেধৰণেৰে একেধৰণেই মূৰটো
কাণখনটো বাও কাণখন বাও কান্ধৰ ফালে এনেকে টানি আনিব এনে করিলে আপনাদের স্ট্রেচিংটো হাতলৈকে পাব এটো জি সকলৰ ডিঙি পৰা আঙুলিলৈকে বিখ যায় বা হাতলৈকে বিখ যায় তেওঁলোকে কৰিব পাৰিব একে ধৰণে ইটো সাইডেও কৰিব পাৰিব তাৰ পিছৰটো স্ট্রেচ হল এনেকে ক্ল্যাপস কৰি লব থুতৰিটোৰ তলত হাতখন থৈ ওপৰলৈ ঠেলি দিব যিমানটোলৈকে আপোনাৰ ফ্লেক্সিবিলিটি থাকে সিমানটোত ধৰি ৰাখিব ডোজ কাউণ্ট আৰু ইয়াৰ পিছত পিছফালে ধৰি তললৈ মুখ কৰি এনেকৈ ৰাখি কামৰ মাজে মাজে শ্বল্ডাৰটো এনেকৈ শ্ৰাগ কৰি লাহে লাহে এৰি এৰি দিলে আপোনালোকৰ মাছলটো ৰিলেক্স হৈ যাব ইয়াৰ পিছত জেনেৰেল লেগ মুভমেণ্টখিনি যিখিনি আপুনি সাইডলৈ চাব লাগিব যিমান পাৰে সিমানলৈকে আপোনাৰ যদি এইখিনিৰ পৰা বিষ হয় এইখিনিলৈকে গ'লেই হ'ব ফ'ৰ্চ কৰি এনেকৈ যাবৰ দৰকাৰ নাই এইফালৰ পৰা এইফালে প্ৰথমতে এই পেইন ফ্ৰী ৰেঞ্জটো ফ্ৰী কৰি ল'ব লাহে লাহে তিনি চাৰিদিনৰ মূৰে মূৰে অলপ অলপকৈ ৰেঞ্জটো বঢ়াই যাব তাৰপিছত ওপৰ আৰু তল এইটো 10 বাৰ কৰিব তাৰপিছত মূৰটো 45 ডিগ্ৰী এনেকৈ ঘূৰাই ল'ব হেলনীয়াকৈ তাৰপিছত এইটো এংগলত আপোনালোকে একেটা আপ আৰু ডাউন মুভমেণ্ট কৰিব পাৰিব ইফালে ঘূৰি একেধৰণে কেতিয়াবা আপাৰ বেকটো বহুত টাইট থাকিলেও এইবোৰ বিষ ফিল কৰা যায় সেইবাবে হাতটো এনেকৈ জইন কৰি পিছফালে পিঠিটো ঠেলা মাৰি পিছলৈ এনেকৈ হাম কৰি দিলেও ভাল আৰাম পাব এইকেইটাই হ'ল ডিঙিৰ বিষৰ এক্সাৰচাইজ ডেইলি কৰিব পাৰিলে দুবাৰ বা তিনিবাৰকৈ কৰিব কাৰণ ডিঙিৰ বিষটো অকণমান ষ্ট্ৰেছতে ঘপককৈ আহি যায় সেইকাৰণে তিনিবাৰমানকৈ কৰিলে বেছি আৰাম পাব কৰি থাকিব আৰু নিশ্চয় আপোনালোকে বিষটো বহুত কম হৈ যাব আজিলৈ ইমানতে সামৰোঁ ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আকৌ এবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ ধন্যবাদ